আজি বিশ্ব মহামারী কোভিড-19 সময়ত রাজ্য আর কেন্দ্রীয় সরকারে সম্পূর্ণ রাজ্য আর কেন্দ্রতে যে লকডাউন ঘোষণা করেছে, সেই সময়সাত আমার রাজ্যের বিভিন্ন দুখিয়া লোকসকলে কোনো কাম করব যাব না, যার ফলে আসলে খাদ্যর অভাবত ভুগিছে। সেইকারণে আমি সদৌ কোষাবী ছাত্র সন্থা গুড়েশ্বর আঞ্চলিক সমিতির তরফেরপরা আমি দুখিয়া পরিয়ালসমূহ খাদ্যনে যে কিছু খাদ্য যোগান ধরেছ। আমি আজি কেরপাভিতা, শিঙিমারী, জালুকবাড়ী, বামুনগাঁও, কলাগুছি, হাজলপাড়া, ডঙিনিতারী, রাজামাটি, শিলকিজার আদি অঞ্চলের যিনি দুখিয়া মানুষ তেখেতসকলক যি পারো পর্যায় মানে আমি খাদ্যবস্তু বিতরণ করেছো। মই কৰোনা ভাইৰাছৰ কাৰণে অলপ দুখীয়া পৰিয়ালবৰ্গক সহায় সহযোগিতা কৰিছোঁ। 100 ঘৰ গিৰিকে সহায় সহযোগিতা কৰি মই সাধাৰণ কাজ মিস্ত্ৰীৰ কাম ঠিকা কৰোঁ। সাধাৰণ মিস্ত্ৰী হিচাপত সহায় সহযোগিতা কৰিছোঁ 100 ঘৰ পৰিয়ালক। লকডাউনৰ পৰিপ্ৰেক্ষিতত মানুহখিনিৰ যিখিনি মানে দিন মজুৰি কৰি খোৱা বা শ্ৰমিক যিখিনিয়ে নেকি দৈনিক উপাৰ্জনৰ টকাৰে চলে সেইখিনি মানুহক কিছু সাহায্য দিয়াৰ উদ্দেশ্যে কলিত জনগোষ্ঠী সন্মিলন অসমৰ গুড়েশ্বৰ আঞ্চলিক সমিতিৰ হৈ আমি আজি উত্তৰ চিমনি গাঁৱত কিছু পৰিয়ালক সকাহ পাব বুলি আমি কিছু চাউল, দালি এনেকৈ দৈনন্দিন খুবেই প্ৰয়োজনীয় সামগ্ৰী আমি দিওঁ। এতিয়ালৈকে আমি 6-7 ঘৰমানক দিলোঁ আৰু এই কাৰ্যসূচীটো চলি থাকিব। আমাৰ এই কাৰ্যসূচী গুড়েশ্বৰ আঞ্চলিকৰ কিছু কৰ্মকৰ্তাই সৰু ফুলচিকি গাঁও, হাৰিজোৰা গাঁও আৰু শিলপিজাৰ গাঁৱতো বৰ্তমান কৰি আছে। অনুষ্ঠিত সন্মিলন অসমৰ তৰফৰ পৰা গুড়েশ্বৰ আঞ্চলিক সমিতিয়ে আমি এই গুড়েশ্বৰ অঞ্চলৰ যিখিনি আমাৰ মানুহ আছে, সেই দুখীয়া মানুহ, সেইখিনি মানুহক আমি সন্মিলনৰ তৰফৰ পৰা অলপ অলপকৈ সাহাৰ্য দিয়াৰ কাৰণে ব্যৱস্থা কৰিছোঁ। যিহেতু গোটেই অসমতে আজি লকডাউনৰ ক্ষেত্ৰত বা ভাৰতবৰ্ষত বা বিশ্বত লকডাউনৰ ক্ষেত্ৰত আমাৰ যিখিনি মানুহ দুখীয়া মানুহ অলপ সমস্যা হৈছে আৰু সেই সমস্যাৰ কাৰণে আমি অলপ কিছু সহায় কৰাৰ কাৰণে আগবাঢ়ি পন্থাৰ উদ্যোগত উত্তৰ ভিয়েটনামৰ বিভিন্ন অঞ্চলত এই দুখীয়া গৰীব ৰাইজক আমি আমাৰ ফালৰ পৰা যিমানখিনি পাৰোঁ আমি সাহায্য বিতৰণ কৰিছোঁ। চাউল, দালিকে আদি কৰি আমাৰ ফালৰ পৰা আমি সাহায্য বিতৰণ কৰিছোঁ। লগতে অকল উত্তৰ ভিয়েটনাম অঞ্চলতে নহয়, আমি বিভিন্ন ঠাইত আমাৰ বিভিন্ন জিলা সমিতি, আঞ্চলিক সমিতিসমূহ আমাৰ ৰাইজক, দুখীয়া ৰাইজক আমাৰ ফালৰ পৰা সাহায্য বিতৰণ কৰি আছে। আমি এই চেগতে সমগ্ৰ ৰাইজক এটাই আহ্বান জনাইছোঁ যে অসম চৰকাৰ তথা ভাৰত চৰকাৰে যি লকডাউন ঘোষণা কৰিছে, এই লকডাউন সম্পূৰ্ণৰূপে মানি এই মহামাৰীৰ পৰা কিদৰে আমি পৰিত্ৰাণ পাব পাৰোঁ তাৰ কাৰণে আমাৰ ৰাইজে আমি নিজে নিজে চিন্তা চৰ্চা কৰা উচিত আৰু আইন অমান্য কৰি যাতে আমি কোনো ধৰণৰ কাম নকৰোঁ, সকলোৱে যাতে একত্ৰিত হৈ এই মহামাৰীৰ পৰা আমি নিজে বাচি থাকিব পাৰোঁ তাৰ কাৰণে আমি এক সুপদক্ষেপ ল'ব লাগিব। অসম কলিতা জনগোষ্ঠী ছাত্ৰ সন্থাৰ তৰফৰ পৰা আমি এই উত্তৰ ভিয়েটনাম অঞ্চলত, আমি বিভিন্ন অঞ্চলৰ লগতে আজি উত্তৰ ভিয়েটনাম অঞ্চলতো আমি প্ৰায় 250 ঘৰ অতি দৰিদ্ৰ পৰিয়ালৰ মানুহক উদ্দেশ্য কৰি আমি কিছু সাহায্য বিতৰণ কৰিবলৈ আগবাঢ়িছোঁ। এই অঞ্চলৰ বিভিন্ন সহানুভূতিশীল, সহৃদয়বান ব্যক্তিয়ে আমাক সহযোগ আগবঢ়াইছে আৰু আমি ইয়াৰ পিছৰ পৰৱৰ্তী পৰ্যায়ত আমি আৰু কিছু মানুহ সামৰি লৈ আমি এই যি সামান্য আমি যৎকিঞ্চিত চেষ্টা কৰিছোঁ সহায় কৰিবলৈ আমি পুনৰ অগ্ৰসৰ হ'ম। বিশ্ব তথা ভাৰতবৰ্ষত মানে যি কৰোণা মহামাৰীৰ যি আতংক সৃষ্টি হৈছে তাৰ কাৰণে আমি অসমবাসীও আজি আমি শংকিত। আৰু ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে যি 21 দিনীয়া যি লকডাউনৰ ব্যৱস্থা কৰিছে, সেই 21 দিনীয়া লকডাউন আমি সম্পূৰ্ণৰূপে পালন কৰিছোঁ আৰু জনসাধাৰণকো আমি তাৰমানে সম্পূৰ্ণভাৱে লকডাউন পালন কৰাৰ কাৰণে আমি বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন তৰফৰ পৰা আমি আহ্বান জনাইছোঁ। আৰু 21 দিনীয়া লকডাউনত তাৰমানে যি এক শ্ৰেণীৰ মানুহৰ তাৰমানে যি খোৱা লোৱাৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ এটা অসুবিধাৰ সৃষ্টি হৈছে আমাৰ পৰিলক্ষিত হৈছে, তাৰ কাৰণে আমি সাৰা BTC বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন গুড়েশ্বৰ আঞ্চলিক সমিতিৰ অন্তৰ্গত আমাৰ এই অঞ্চলৰ গোটেইখিনি প্ৰাইমাৰীত গোটেইখিনি গাঁৱত তাৰমানে আমি প্ৰায় 200 পৰিয়ালক মানে কিছু সামগ্ৰী বিতৰণ কৰাৰ কাৰণে আমি এটা প্ৰয়াস কৰিছোঁ। এই লকডাউনৰ সময়ত যি পৰিস্থিতি সৃষ্টি হৈছে, দুখীয়া মানুহৰ বহুত অসুবিধা হৈছে, সেই অসুবিধাৰ প্ৰতি লক্ষ্য ৰাখি আমাৰ সদু BTC বঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যনৰ গুড়েশ্বৰ আঞ্চলিক সমিতিৰ অন্তৰ্গত আজি আমাৰ মহৰিপাৰা অঞ্চলৰ মোটামুটি 7-8 গাঁৱৰ মোটামুটি 200 পৰিয়ালত আমি সাহায্য এটা দিবলৈ ব্যৱস্থা কৰিছোঁ।